কবিতাৰ শিৰোনাম তুমি। কথা আবৃত্তি জুৰি শৰ্মা বৰুৱা। তুমিও মোক কোনোবা এদিন ভাল পাইছিলা হয়তো, কিন্তু কোৱাৰ আশাবোৰ মনতে পুহি থৈ আঁতৰি গৈছিলা খোজ দিব নোৱাৰা বাটত পিছুৱাই। মই ৰৈ থাকিলোঁ কতটা ৰাতি উজাগৰি হৈ তোমাৰ বাবে। মোবাইলত লাভ ফল্ডাৰ বনাই ৰাখি থলোঁ তোমাৰ গীটাৰত সুৰ দিয়া ফটোখন, আৰু তুমি দিয়া SMS-বোৰ সাঁচি থলোঁ এণ্ড্ৰইড মোবাইলৰ বুকুত বহুদিনলৈ। তুমিওতো মোক বুজিছিলা মোৰ বুকুৰ মাজত বলি থকা ধুমুহা ছাতিৰ গভীৰতা কিমান। তথাপিও যে অভিনয় কৰিলা তুমি মোক পাহৰি যোৱাৰ। হাতত হাত থৈ সন্ধিয়াৰ বুকুত আমি খোজ দিয়া নাছিলোঁ সঁচা, কিন্তু মনৰ ৰংচঙীয়া লাইটবোৰে অবাক কৰা চহৰখনত আমি প্ৰায়েই খোজ দিছিলোঁ ইজনে আনজনক সাৱটি একেলগে। তোমাৰ বাৰু মনত আছেনে সেই জিলমিল সন্ধিয়াটিৰ বুকুত তুমি যে হাতত গীটাৰখন লৈ জুবিনদাৰ অন্ধ আকাশ অন্ধ বতাহ গীতটো গুণগুণাইছিলা? কেৱল মোৰ বাবে নহয় জানো? মোৰ বহুত আশা আছিল জানা তোমাৰ কণ্ঠত এই গীতটো শুনিবলৈ। তেতিয়া হয়তো তোমাক কোৱা নহ'ল, আৰু এতিয়া তোমাক ক'বলৈও তুমি বহু দূৰত মোৰ পৰা। এতিয়াতো তুমি স্মৃতিবোৰকো ডিলিট কৰিলা মনৰ পৰা, কিন্তু মই সেই আগৰ দৰেই আছোঁ জানা তোমাৰ স্মৃতিবোৰক বুকুত বান্ধি। সময়বোৰে বাৰে বাৰে কয় আগুৱাই যাবলৈ, কিন্তু নাজানো পাৰিমনে নাই আগুৱাই যাবলৈ তোমাক পাহৰি।